Hello and welcome back to my YouTube channel. So, today is Sunday and I'm going to meet you. I'm going to have a party. Anniversary party, so yes, let's go. Hello, Vishal. Kintu Vishal or kiba hoye se mane kya pani ho bolne ki bhitor so amar rokhi bodi se alag so be rokhi ase aro hostel. So hostel Paluhi and I have 5:30 5:40 minutes. So yes. And more logot ase. Padam Shri. And we are going to start now. Already 11:15 aru eta ami adha complete hoise aru adha baki ase. So result to ki ulai kenu ba hoy
কালি ভিডিওটো ইনকমপ্লিট হ'ল, মানে কালি 3টা বাজি গ'ল আমি পোষ্টাৰটো কমপ্লিট কৰোঁতে, চ' ভিডিঅ' কৰাই নহ'ল লাষ্টত, আৰু আজি কম্পিটিশ্যনটো হ'ল, কিন্তু প্ৰাইজ নাপালোঁ। বাট ইটছ অ'কে, নেক্সট টাইম ট্ৰাই কৰিম আৰু ন ভালকৈ। কিন্তু এবাৰতো ভালেই হৈছে, চবে কৈছে বহুত ভাল হৈছে, কিন্তু আৰু অলপ এফৰ্ট লাগিব, সেইকাৰণে আৰু নেক্সট ইয়াৰ আমি ট্ৰাই কৰিম আৰু ভালকৈ কৰিবৰ কাৰণে। চ' আজি চব হৈ গ'ল আৰু, এতিয়া ৰাতি 10টা বাজি পলে হৈছে আৰু। চ' মই ভাবিলোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ, আৰু য়েছ, ভিডিঅ'টো যদি ভাল পায় লাইক এণ্ড শ্বেয়াৰ, আৰু প্লিজ ছাবস্ক্রাইব কৰিব। আই লাভ ইউ অল, বাই, টেক কেয়াৰ।